আগত এনেকুৱা লাগে যেন বুদ্ধি নাপাব আৰু যেতিয়ালৈকে সেই কথাবোৰ বাহিৰলৈ উলিয়াই নানো তেতিয়ালৈকে কি হয় খুব কষ্ট হয় আৰু সেই কষ্টটোৰ পৰা মই মানে সেই যন্ত্ৰণাটোৰ পৰা মই বাচিবৰ কাৰণে কবিতা লিখো আৰু বহুতে বুজি পাই তেতিয়া ভাল লাগে আৰু বুজি নাপালো ইচ্ছকে কিন্তু আজি মই এটা তোমালোকৰ আগত পঢ়িম যে মই কোন হয় কি হয় সেইটোৰ বিষয়ে কবৰ কাৰণে কবিতাৰ শিৰোনাম মোৰ বিছনাৰ তলৰ বাকচটো মোৰ বিছনাৰ তলত এটা বাকচ আছে আচলতে বাকচটো জাচি দিয়া গৈছিল কত কথা কত বস্তু ভৰাই গৈছিল বাকচটোত বাকচটো ভৰি আহিছিল বাকচটোৰ সৈতে এটা সম্পৰ্ক গঢ়িছিল কিবা যেন লাগিয়ে লাগি সম্পৰ্ক বাকচটো মোৰ নিজা নাছিল বাকচটো মোক দিয়া গৈছিল আৰু বাকচটোৰ ভিতৰৰ খালীখিনি ভৰাই তোলা বস্তুবোৰ সেইবোৰ দিয়া গৈছিল এই যে বাকচটো নিজৰ নাছিল কিয়নো বৈ থাকো নলগা সম্পত্তি এটা বাকচটো এদিন খুলিলো জুমি চালো বাকচটোৰ ভিতৰৰ বস্তুবোৰ সেয়া মই নে আন কোনোবা একোৱেইটো মোৰ নাছিল বাকচটো সেইদিনাৰ পৰা খোলা ৰখা হ'লো নিজৰ নোহোৱা বস্তুনো কি বুলি তলা মাৰি ৰাখো কেতিয়াবা জুমি চাওঁ বাকচটো কেতিয়াবা দেখো এপদ নোহোৱা হৈছে অন্য এদিন অন্য এপদ বাকচটো খালী হৈ হৈ গৈ আছে যিমান খালী সিমান স্বস্তি আজিকালি বাকচটো জুমি চাই বৰ ভাল লাগে বাকচটো খালী হৈ গৈয়ে আছে যে কেতিয়াবা চিলমিল টোপনিত দেখো বাকচটো বিছনাৰ তলৰ পৰা নোহোৱা হৈছে কিন্তু এতিয়াও আছে মোক জাচি দিয়া বাকচটো হয়তো এদিন খালী হৈ যাব আৰু মই মই মুক্ত হ'ম সেইদিনাই থেংক ইউ এই যে বাকচটোৰ কথা যে মই ক'লো সেই বাকচটো আমাৰ প্ৰত্যেকজন ব্যক্তিৰ ওচৰতে